নমস্কাৰ বন্ধুসকল মই মৃদুস্মিতাই মোৰ চেনেল আছামিছ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ যেনে নাটক গল্প উপন্যাস ইত্যাদি তাৰ লগতে বিভিন্ন কিতাপৰ বিষয়ে আপোনালোকৰ লগত মই আলোচনা কৰোঁ আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভাল ভাল কিতাপৰ বিষয়ে জানিবলৈ আপোনালোকে মোৰ চেনেলটোলৈ ভিডিঅ' দিয়াৰ লগে লগে আহি থাকিবলৈ ছাবস্ক্ৰাইব কৰাৰ লগতে বেলাইকণটো প্ৰেছ কৰি দিব যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে মই আপলোড কৰাৰ লগে লগে দ্বিতীয়টো চেপ্তাৰ হৈছিল দ্য ৰুট টু ছাক্সেছ আৰু এই ৰুট টু ছাক্সেছত আমি জীৱনৰ বিভিন্ন কথা আমি শিকিব পাম বা ছাক্সেছৰ কথা বা আৰু পইচাক কেনেকৈ আমি এট্ৰেক্ট কৰিব পাৰিম তেতিয়াহ'লে পলম নকৰি আকৌ দ্বিতীয় চেপ্তাৰটোৰ বিষয়ে আমি থুলমূলকৈ নাইনটিন ছিক্সটি ফ'ৰত আমাৰ ৰাইটাৰে এজন মানে মানুহক লগ পাইছিল যিজন এজন খুব মিলিনিয়াৰ আছিলে তেখেতে খুব কম সময়ৰ ভিতৰতে মানে পইচাবোৰ কালেক্ট কৰি লৈছিলে মানে ফ'ৰ মিলিয়নমান কালেক্ট কৰি হেৰাই দিছিল পইচা কিন্তু সেইজন মানে মানুহেই কি হয় পিছলৈ হেৰাই দিয়াৰ পাছত কিন্তু ভাঙি পৰি যোৱা নাছিল যে দুখীয়া সদায় দুখীয়া হৈ গৈ থাকে ধনী কিয় ধনী হৈ গৈ থাকে আৰু ধনী কেতিয়াও মানে তললৈ নাযায় গৈ এইটো কাৰণেই কৈছে যে তেখেতে টেকনিকছবোৰ জানে লেখকে লগ পোৱা সেই মানুহজনক অবজাৰ্ভ কৰিছিলে যে তেখেতে কেনেধৰণে সেই চাৰি মিলিয়ন টকা বা সেই ইমান টকাবোৰ মানে কি বুলি কয় চাৰি বছৰত মিলিয়ন ডলাৰ ঘটি পেলাই তেখেতে কেনেকৈ আকৌ হেৰুৱাই আকৌ নিজকে উচ্চ খাবলৈ উঠাই লৈ গৈছিলে সেই বিষয়ে যেতিয়া তেওঁ ৰিচাৰ্চ কৰি আছিলে তেতিয়া তেওঁ গম পাইছিলে যে কি বুলি কয় সেই ব্যক্তিজনে মানে কি হেৰাই যোৱাৰ পাছতো কেতিয়াও মানে ভাঙি পৰা নাছিলে যেনেকে আমাৰ মৌ মাখিবিলাকে মৌ আমি চাকখনৰ পৰা মৌ উঠাই লৈ যোৱাৰ পাছতো সেই মৌ মাখিবিলাকে কিন্তু আকৌ মৌ কৰি আনি মানে জালত থৈ আকৌ মৌ মানে প্ৰস্তুত কৰিবলৈ এৰি যেনেকৈ নিদিয়ে ঠিক মানুহজনেও সেইটোৱেই যে ধনী মানুহবোৰো তেনেকুৱা মৌ মাখিৰ তুলনাৰ নিচিনা যিয়ে মানে পইচা শেষ হৈ গ'লেও আকৌ সেই বস্তুবোৰ এৰি নিদিয়ে কিয়নো সিহঁতে টেকনিকছবোৰ জানে কেনেকৈ পইচাবোৰ নিজৰ ফাললৈ এট্ৰেক কৰিব পাৰি বা কেনেকৈ কাম কৰিলে তেখেতে কৰিব পাৰি ইয়াৰে প্ৰধান কাৰণটো এইটোৱেই কয় যে কেনেকৈ এট্ৰেক্ট কৰিব পাৰি আমি চাবকনচিয়াছ মাইণ্ডটো ইউজ কৰি আমি আমাৰ পইচাবোৰ আমি আকৌ মিলিয়ন ডলাৰলৈ আনিব পাৰোঁ আৰু এই ৰিচাৰ্ছ কৰি থাকোঁতে আমাৰ অথৰে দেখিছিল যে বাইবেলৰ খুব এষাৰী কথা যে কি বুলি কয় পানীক ৱাইন পা পানীক ৱাইনলৈ পৰিৱৰ্তন কৰা ইয়াত ৱাইন মানে ইচ্ছা শক্তিক কৈছে আৰু পানী মানে হৈছে মনৰ চেতনা বা মনৰ ইচ্ছা মনৰ ইচ্ছাক ব্যৱহাৰ কৰি পেলাই আমি আমাৰ যিটো মানে গ'ল সেই গ'ল গ'লটোক আমি যাতে থাপ মাৰি ধৰিব পাৰোঁ সেইটো কথা কৈছে আৰু অথৰে কয় যে আমি সদায় বাইবেলখনক মানে কি কয় ট্ৰেডিশ্যনেল হিচাপে চাব নালাগে ঠিক এতিয়া মই আগতে শুনিছিলোঁ যে মহাত্মা গান্ধীয়ে যেতিয়া জীৱনৰ কোনো ক্ষেত্ৰত সংঘাত আহি পৰে বা বিভিন্ন পৰিস্থিতিৰ যেতিয়া সন্মুখীন হৈছিল মহাত্মা গান্ধীয়ে হেনো কেৱল গীতাখনকেই খুলি লৈছিলে আৰু একমাত্ৰ উপায়ে হেনো গীতাখন আছিলে ঠিক আমিও সেই বস্তুবোৰক ট্ৰেডিশ্যনেল হিচাপে চোৱাতকৈ আমাৰ যেনে জীৱনৰ কিছু বস্তু হিচাপে আমি লোৱাটো খুব দৰকাৰ গীতাখনো খুব ডাঙৰ বস্তু কিন্তু সেইটো কথা বহুততে শুনো মানে জীৱনৰ সকলো বস্তুৰ মূল মন্ত্ৰ হৈছে গীতাখন আৰু বাইবেলখনকো তেনেকৈ চাব দিছে আৰু আমাৰ এইটোৱে ভুল যে আমি সকলোবোৰ বস্তু জানো বুলিয়ে এটা সময়ত কিছুমান মানে চতুৰ লোকে সেইবোৰৰ পৰা আমাক আঁতৰ কৰি ৰাখিছিলে পঢ়িবলৈ দিয়া নাছিলে ঠিক যি কি নহওক বাৰু মানে কি হয় আমিৰ সদায় অমিৰ হৈ গৈ থাকে ঠিক মানে আমিৰ মানে আমি ৰিচ হ'বলৈ হ'লে সদায় বাইবেলখন হওক আমাৰ গীতাখনক হওক আমি ট্ৰেডিশ্যনেল ধৰণে নহয় এক মানে বেলেগ ধৰণে চাব লাগিব যে ইচ্ছা শক্তিক আমি মগজুৰ চেতনাৰ ব্যৱহাৰ কৰি কেনেধৰণে আমি নিজৰ জীৱনটোক আগুৱাই লৈছোঁ সেই সময়ত থকা যিজন ব্যক্তি আছিলে ক্ৰাইচিছত পৰিছিলে সেই ক্ৰাইচিছত পৰা ব্যক্তিজনীয়ে নিজৰ ব্ৰেইনটো আৰু এফৰমেশ্যন ইউজ কৰি এনেকৈ ভাবিছিল যে তেওঁ এটা কোম্পেনীত মানে ভাল স্থান দখল কৰিব আৰু তেওঁ সদায় নিজৰ মনতে সেইবোৰ কৈ গৈছিল প্ৰাৰ্থনা কৰি গৈছিল ইচ্ছা শক্তিটো সদায় চেতনাত আনি আছিলে মগজুত তেতিয়া তেখেতে যিটো কোম্পেনীত কৰি আছিলে খুব কম দিনৰ ভিতৰতে তেওঁ সেই কোম্পেনীটোৰ প্ৰেছিডেণ্ট হ'বলৈ ধৰিলে আৰু ঠিক তেনেকৈ লেখকে আৰু এটা কাহিনী কয় যে এজনী ছোৱালীয়ে সদায় মানে চেলুন এখনত খুব ভালকৈ কাম কৰি আছিলে কিন্তু খুব ঘপককৈ আমাৰ এই এক্সিডেণ্টবিলাক তেনেকেই হয় মাকৰ খুব মানে বেমাৰ হ'ল বেমাৰ হোৱাৰ লগে লগে মাকে কি কৰিলে মাকৰ বেমাৰ হওঁতে তাই চেলনখন এৰি দিবলগীয়া হ'ল আৰু কি বেলেগৰ হাতত আৰু চেলনৰ কৰ্মচাৰীয়ে তেখেতৰ পইচাত ঘাটি কৰিলে বেংক কাৰপ্ট হৈ গ'ল তেখেতৰ পইচাৰ একদম অভাৱ হৈ গৈছিলে তেতিয়া লেখকে সেই ছোৱালীজনীক কৈছিল যে তুমি সদায় তিনিটা বস্তুৰ প্ৰাৰ্থনা কৰিবা মানে এফাৰ্মেশ্যন দিয়াৰ কথা কৈছিল এফাৰ্মেশ্যন হৈছে এনেকুৱা বস্তু যিয়ে আপোনাৰ মগজু শক্তিক চেতনা আনিবলৈ মাত্ৰ আপুনি আপোনাৰ মনত ক'ব ক'ব বিচৰা কেইটামান কথা ত' লেখকে কি কৰিলে ক'লে যে তুমি তিনিটাই কৰিবা এফাৰ্মেশ্যন যে তোমাৰ মাৰ ভাল হৈ গ'ল বুলি ভাবিবা তোমাৰ বিয়াত লেখকৰ সৈতে তুমি উপস্থিত আছা আৰু তিনি নম্বৰ তোমাৰ লোকেল বেংকৰ কৰ্মচাৰী এজনীয়ে তোমাৰ বহুত পইচাৰ আছে কাৰণে তোমাক শুভেচ্ছা দিছে বুলি তুমি চিন্তা কৰিব পাৰা মানসিক অৱসাদৰ দ্বাৰাই মানে কি বুলি কয় প্ৰাৰ্থনাই নাইকিয়া কৰিব পাৰে মানসিক অৱসাদ ঠিক তেনেকৈ ফেমাছ ফিল'চফাৰ এমাৰচনেও কৈছিল যে যিটো গোটেই দিন ধৰি আমি ভাবি থাকোঁ সেই ভাবি থকা কথাটো আমি বিচাৰিলেই পাওঁ আৰু ঠিক তাইও সেই তেনেকুৱা ধৰণৰ কামবোৰে কৰি গৈছিল লেখকে পোৱা ছোৱালীজনীৰ লগত আৰু সেই ছোৱালীজনীয়ে কি হৈছিলে শেষলৈ দিনটো কিন্তু তেওঁ ভাবি ভাবি যোৱাৰ পাছতো কিন্তু তেখেতৰ দিনবোৰ ভালে নগ'ল দিনক দিনে বেয়া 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 হৈ গৈ আছিল কিন্তু তথাপিও তেওঁ সেই ভবা কথাকেইটা এৰিব নোখোজিলে লাষ্টত কি হয় মাকয়ে ভাল হৈ উঠে তাৰপাছতে তেওঁৰ বেংকৰ যিটো সপোন আছিল যে বেংকৰ কৰ্মচাৰীয়ে তেখেতক শুভেচ্ছা দিয়া দেখিছিলে তেওঁ কল্পনা কৰিছিলে সেইটো কথা ফলিয়ালে তেখেতৰ গিৰিয়েক বহুত ডাঙৰ ভাল মানে মানুহ আছিলে ধনী মানুহ আছিলে তাই ধনীয়েকক বিয়াত উপহাৰস্বৰূপে কিছু টকা দিছিলে আৰু সেই পইচাই গৈ তাই লোকেল বেংকত জমা কৰোঁতে তেখেতৰ সপোনটো পূৰণ হ'ল আৰু লেখকোৱেও গৈ তেখেতৰ সেই বিয়াত উপস্থিত হ'লগৈ ঠিক তেনেকুৱা ধৰণেই লেখকে ইয়াত মানে আমি কেনেধৰণে আমাৰ বস্তুবোৰ পাব পাৰোঁ আমাৰ ইচ্ছা শক্তিৰ জৰিয়তে আমি কেনেকৈ আমি এট্ৰেক্ট কৰিব পাৰোঁ আমাৰ ফালে পইচাবোৰ সেই বিষয়ে লেখকে কিতাপখনত খুব ধুনীয়াকৈ কৈ আমি ভাল বেয়া নিগেটিভ পজিটিভ বহুত মানে শব্দ বা আৱাজ আমি শুনিব পাওঁ কিন্তু সেইটো ডিপেণ্ড কৰে আমি কেনেকৈ লওঁ ভাল হিচাপে লওঁ বা বেয়া হিচাপে লওঁ সেইটো ডিপেণ্ড আমাৰ ওপৰত মানে কৰে আৰু আমাৰ ওচৰত বহুত ক্ৰিয়েটিভ আছে মানে ক্ৰিয়েটিভ আমাৰ বস্তু আছে যিবোৰ ক্ৰিয়েটিভ পাৱাৰ ইউজ কৰি আমি ঈশ্বৰে দিয়াৰ উপৰিও আমি স্বাস্থ্য সুখ সমৃদ্ধি আমি নিজেই নিজৰ ফালে এট্ৰেক্ট কৰি ল'ব পাৰোঁ ডিপেণ্ড কৰে আমাৰ ইচ্ছা শক্তি আৰু আমাৰ কৰ্ম আৰু লগতে আমাৰ চিন্তাধাৰাৰ ওপৰত তো লেখকে কৈছে যে লেখকে প্ৰত্যেকটো বস্তুক কৰিবলৈ হ'লে প্ৰবল ইচ্ছা শক্তিৰে নিজেই যাতে নিজৰ ফালে এট্ৰেক্ট কৰিব পাৰে ঠিক তেনেকুৱা ধৰণে আমি গ্ৰহণ কৰিলোঁ এজন কি বুলি কয় লেখকে বা কুৱেম্বি নামৰ এজন ডক্টৰ যিয়ে স্পিৰিচুৱেল ল আৰু মানে তেওঁ মেণ্টেল টিচাৰ আছিল তেখেতে কৈছিল যে বিচাৰ আৰু বিশ্বাসে আমাৰ মগজুগটোক সক্ৰিয় কৰি ৰাখে আৰু সেই সক্ৰিয়তাৰ জৰিয়তে আমি আমি বস্তুবোৰ পাব পাৰোঁ প্ৰথম অৱস্থাত আমি সমাজৰ বিৰুদ্ধে যুঁজ দিয়াতকৈ আমি সমাজৰ লগত যিখন যুঁজ থাকে সেই যুঁজ বন্ধ কৰি নিজৰ মাজত এখন যুঁজ কৰিব লাগে আৰু সেই যুঁজখনৰ লগত নিজেই যুঁজিব লাগে যাতে আমি স্থিৰ হৈ থাকিব পাৰোঁ আনৰ কোনো কথাই আমাক প্ৰভাৱ পেলাব নোৱাৰে কিয়নো আমি জনা যায় আমি কি আমি কোন কেনেকৈ কি কথা ক'ৰ পৰা হৈছে কেনেকুৱা ধৰণৰ ইত্যাদি যদি আপোনাৰ ক্ৰিয়েটিভিটি আছে তেতিয়াহ'লে আপোনাৰ নিজৰ মানে ক্ষমতা আছে দক্ষতা আছে তেতিয়াহ'লে আপুনি বিচৰা বস্তুবোৰ নিশ্চয়কৈ পাব ইয়াৰে এটা খুব সুন্দৰ কাহিনী কৈ লেখকে শেষ কৰিছে যে এগৰাকী ল'ৰাই মানে তাৰ কণ্ঠটো ভাল আছিলে সি বিচাৰিছিল সি যে ভাল গায়ক হওক সি সেইকাৰণে মানে লেখকৰ কথাবোৰ শুনি বা লেখকৰ স্পৰ্শলৈ আহি জানিছিল যে নিগেটিভিটিয়ে তাৰ ব্ৰেইনটো হ্ৰাস কৰিছে গ্ৰাস কৰিছে চৰি সেই গ্ৰাস কৰা মানে মেণ্টেলিটিটো নাইকিয়া কৰিবলৈ সদায় বেয়াটো দেখিলেও সদায় ভালটো ভাবিছিল আৰু ঠিক তেনেকুৱা সময়তে সি সদায় ৰাতি শোৱাৰ সময়ত কল্পনা কৰিছিল যে সি মানে খুব ধুনীয়া গান এটা গাইছে আৰু গানটো শুনি ৰাইজ বহুত উপস্থিত হৈছে জনক মানে জন সমা মানে সমা সমাগম হৈছে সেয়ে তাৰ গান শুনিবলৈ মানুহ পাগল হৈ ফুৰিছে মানে খুব ভাল পায় এজন ডাঙৰ গায়ক হোৱাৰ সপোন দেখিছে খুব ধুনীয়া গান গাইছে আৰু সেয়ে মানে পচন্দ কৰা এজন ইটেলিয়ান গায়ক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিছে আৰু তেনেকুৱা ধৰণৰ আৰু শেষলৈ দেখা যায় যে লেখকে বিচৰাৰ দৰে লেখকে কোৱাৰ দৰে আৰু সেই ছোৱালী মানে ল'ৰাজনে যে বিচাৰিছিলে যে তেওঁ খুব ধুনীয়া গায়ক হ'ব আৰু লাহে লাহে সেই মানে সপোনটো পূৰণ হ'ল কোনোবা এজন ভাল মিউজিচিয়ানে তেখেতৰ কণ্ঠটো শুনি পেলাই তেখেতক মানে ডাঙৰ এখন কনচাৰ্টৰ কাৰণে তেখেতক মাতি ল'লে আৰু পিছত তেখেত খুব ডাঙৰ গায়ক হিচাপে মানে নিজকে প্ৰতিষ্ঠিত কৰিলে জীৱনৰ গ'ল আৰু চিন্তা আলোচনাৰ পৰা বিৰত নাথাকি মানে চেতনাৰ জন্ম দিয়াৰ কথা লেখকে আমাক খুব সুন্দৰকৈ কৈছে আৰু কি হয় ধন হৈছে মানে আমি কনচিয়াছনেছ আৰু এটাই মানে ধন পইচা হৈছে মানে মানসিক অৱস্থা আৰু বিশ্বাসটো হৈছে আমাৰ মূল শক্তি সেয়ে বিশ্বাসেৰে আমি যদি টকা পইচাৰ অৰ্জন কৰিব পাৰোঁ শক্তি সমৃদ্ধি আমি মানে আমাৰ মাজলৈ এট্ৰেক্ট কৰিব পাৰোঁ তেতিয়াতো মোৰ কোনো প্ৰব্লেম নাই আমি যদি নিজেই ছাকচেছ হ'ব বিচাৰোঁ তেতিয়াহ'লে নিশ্চয়কৈ আমি চাবকনচিয়াছ মাইণ্ডৰ শক্তিক ব্যৱহাৰ কৰি জীৱনলৈ শান্তি সুখ সমৃদ্ধি আমি এট্ৰেক্ট কৰি আনিব পাৰোঁ সেই কথা কিতাপখনৰ সুন্দৰকৈ কৈছে আৰু ইয়াৰে মূল কথাটো হৈছে যে আমি কিবা এটা বস্তু পাবলৈ হলে আমাৰ দক্ষতা ছাবনচিয়াছ মন মাইণ্ডৰ ফৰ্মেশ্যনৰ ব্যৱহাৰ লগতে আমি কোনোবা এটা কাম কৰোঁ খুব প্ৰচুৰ ইচ্ছা শক্তি আৰু আমি চেতনাবোধ থাকিব লাগিব তেতিয়াহ'লে নিশ্চয়কৈ আমি ছাক্সেছ হ'ব পাৰিম কিয়নো আমি দেখোঁ যে বহুত মানে পঢ়া শুনা থকা মানুহ এটাইও কিন্তু বহুত কাম কৰা আমি দেখা নাপাওঁ আৰু এনেকুৱাও হয় আমি কি দেখোঁ যে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীত ষ্টেণ্ড কৰা ল'ৰা এটাই বহুত এটা ডাঙৰ ভাল কাম কৰা কিন্তু মই শুনা নাই বা প্ৰথমবাৰ মেট্ৰিকত ষ্টেণ্ড কৰা ল'ৰা এটাই হায়াৰ ছেকেণ্ডেৰী ষ্টেণ্ড কৰা মই কোনোদিন শুনা নাই মানে কি হয় মানুহৰ ইচ্ছা শক্তিটো নিজৰ নিজৰ হয় মই এইটো কথা ক'ব নাযাওঁ যে এজন চাইণ্টিষ্ট হ'বলৈ হ'লে খুব ভাল হ'ব লাগিব আপোনাৰ পঢ়া শুনা এইটো নহয় যে আপুনি ভাল হ'ব লাগিব ক'ত চু নিৰ্দিষ্ট এটা বিষয় কিন্তু আপুনি যে সকলো কথাই জানিব লাগিব তেনেকুৱা নহয় আৰু মেইন কথা আপোনাৰ ইচ্ছা শক্তি আপোনাৰ চেতনা শক্তি আপুনি কেনেকৈ ব্যৱহাৰ কৰে আপোনাৰ ওপৰত নিৰ্ধ নিৰ্ভৰ কৰে আপুনি পইচা কেনেকৈ ঘটিব সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰে সেয়ে আপোনালোকে নিশ্চয়কৈ মই ভাবোঁ এই বিষয়ে আপোনালোকে কিছু মানে শিকিছে বা পাৰিছে আৰু মই ছাবকনচিয়াছ মাইণ্ডৰ ওপৰত বিভিন্ন কিতাপ লৈ আহিম আৰু এই বিষয়ে আপোনালোকক মই কৈ যাম ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু মই মৃদুস্মিতাই আপোনালোকৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ধন্যবাদ